হয় নিশ্চয়কৈ এটা কথা কব লাগিব যে হোজাই আৰক্ষীয়ে বিশেষ তৎপৰতাত হোজাই আৰক্ষীয়ে দালালসহ লাটমণ্ডলক গ্ৰেপ্তাৰ কৰিছে আৰু হোজাই যি গোলাঘটীয়া বস্তি আছিলে গোলাঘটীয়া বস্তিত যি লাটমণ্ডল দাৱত ভূমিৰ যি মাটি মাটিৰ যি পত্ৰ তেওঁ ইত্যাদি কৰি পেলাই তেওঁলোকে আনক বি কৰাৰ চেষ্টা কৰিছিল আৰু বি কৰাৰ চেষ্টা কৰাৰ পিছত আৰক্ষীয়ে গোপন সূত্ৰৰ পৰম খেদি তেওঁলোকে ইতিমধ্যে যি লাটমণ্ডল যুগল বৰাক আটক কৰে আৰু লগতে তেওঁৰ লগত যি চাৰিজন আছিলে দালাল সাধন চৌহান কৃষ্ণ দাস মণিৰাম চাহু জগন্নাথ ৰায় আৰু সৰ্বমুঠ পাঁচজনক ইতিমধ্যে আটক কৰিছে আৰু আটাইকেইজনকে বৰ্তমান যি শংকৰদেৱ নগৰস্থিত যি আদালত আছে আদালতলৈ প্ৰেৰণ কৰিছে হয় আৰু কোন কোন জড়িত হৈ থাকিব পাৰে জিতুমণি এই সন্দৰ্ভত তদন্তত প্ৰাথমিক তদন্ত যিহেতু ইতিমধ্যে আৰম্ভ হৈছে কেইবাজনো দালাল জালত পৰিবলগীয়া হৈছে লাটমণ্ডল জালত পৰিবলগীয়া হৈছে হয়তো দীৰ্ঘদিনৰ পৰা এওঁলোকে মাটিৰ দালালি কৰি আহিছিল আৰু কোন কোন জালত পৰাৰ সম্ভাৱনা আছে বা প্ৰাথমিক তদন্ত তেনেধৰণৰ কিবা তথ্য লাভ কৰিছে তাক নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে অসম চৰকাৰে হওক বা আৰক্ষী প্ৰশাসনে হওক দালালৰ বিৰুদ্ধে যি ব্যৱস্থা গ্ৰহণ কৰি আছে তাৰ মাজতো যে হোজাইত যে দালালৰ দপদপনি সেইটো নুই কৰিব নোৱাৰি আৰু তেওঁলোকেও হয়তো বিগত দিনৰ পৰা তেনেদৰে হোজাইত এক ডাঙৰ জাল পাতিছিলে যি জালৰ জৰিয়তে আনৰ মাটি যি স্বত্বাধিকাৰী গম নোপোৱাকৈ তেওঁলোকে আনৰ মাটি আন এজন স্বত্বাধিকাৰীক তেওঁলোকে বা আন এজন কিনোতাক তেওঁলোকে বিক্ৰী কৰি আহিছিলে কিন্তু বৰ্তমান আৰক্ষীয়ে নিজৰভাৱে তেওঁলোকে তদন্ত চলাই আছে আৰু হয়তো আৰু ৰৌ বোৱালি ইয়াত পৰাৰ সম্ভাৱনা আছে হয় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।